মৰিগাঁও জিলাৰ ভেলৌগুৰি আৰক্ষী থানাৰ অন্তৰ্গত ভজাগাঠি পথাৰত মহাবাহু ব্ৰহ্মপুত্ৰত অচিনাক্ত মৃতদেহ পানীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। উল্লেখ্য যে নিশা ব্ৰহ্মপুত্ৰ নদীত মাছ মাৰিব গৈ পানীত উপঙি থকা অৱস্থাত অচিনাক্ত মৃতদেহটো প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। আনহাতে মৃতদেহটো উজনিৰ পৰা কোনোবাই হত্যা কৰি ব্ৰহ্মপুত্ৰত পেলাই দিয়া বুলি সন্দেহ প্ৰকাশ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে। এইটো আমি মাছ মাৰিবলৈ গৈছিলোঁ, পিছত আহাৰ টাইমত মানে আমি দেখিছোঁ, দেখি পেলাই আপোনালোকক মানে খবৰ দিলোঁ আৰু। এইটো বহুত দূৰৰ পৰা আহিছে চাগে, মাছটো মানে ফুলি গ'ল আৰু মাজত মানে এনে চৰ্চাত মানে লাগি আছে। ক'ৰ পৰা আহিছে কি কথা এইটোতো আমি গম নাপাওঁ। মৃতদেহটো ইয়াত পৰি থকা দেখা হৈছে আপোনালোকে, কি বুলি ভাবিছিল প্ৰথমতে? এইটো যেতিয়া আমি যাওঁ কিবা এটা গোন্ধ ওলাইছে, হয় আমি কৈ ইমান গোন্ধ কিয় ওলাই আছে, পিছত মানে লক্ষ্য কৰিলোঁ যে মৃতদেহ পৰি আছে। আপোনালোকৰ আৰু কোন আছিলে? মোৰ লগত আৰু 4-5 জন আছিলে। এইবাৰ আপুনি কিবা পুলিচ বিভাগ বা কাৰোবাক জনাইছে নেকি? কাক জনাইছে? পুলিচতো মোৰ নাম্বাৰ নাই নহয়, যোগাযোগ কৰা নাই। বিডিবিৰ এজনৰ নাম্বাৰ আছিলে মোৰ তাত, হয় মই তেওঁক ফোন কৰি কৈ দিছোঁ। মৈদাবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিচপ, BK ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।